নাম? নমস্কাৰ, মোৰ নাম শ্ৰী অংশপ্ৰিয়া মহমেদ। কিমান তোমাৰ? 8 বছৰ হৈছে। কি শিকি আছা তুমি? মই কাৰাটে শিকি আছোঁ। এতিয়া গম পাইছোঁ তুমি জাপানত খেলিবলৈ সুবিধা পাইছা। প্ৰস্তুতি কেনেকুৱা চলি আছে? কোনে শিকায় তোমাক? মোৰ গুৰু বিপ্লৱ কুমাৰ শইকীয়া ছাৰ। ক'ত ক'ত এই খেলত অংশগ্ৰহণ কৰিছা তুমি কাৰাটে? মই মুম্বাইত খেলিছিলোঁ, মুম্বাইত মই গ'ল্ড আৰু ব্ৰঞ্জ পাইছিলোঁ। গুৱাহাটীত খেলিছিলোঁ, গুৱাহাটীত মই গ'ল্ড পাইছিলোঁ, দুবাৰ গ'ল্ড পাইছোঁ। চাৰ এবাৰ হৈছিল গুৱাহাটীত, তাত গ'ল্ড পাইছিলোঁ আৰু ব্ৰঞ্জ পাইছিলোঁ। এতিয়া জাপানলৈ যাবা, তোমাৰ কেনেকুৱা লাগিছে? ভাল লাগিছে। তাত কেনেকৈ কি কেনেকৈ খেলিম বুলি ভাবিছা? ভাল লাগিছে আৰু ভালকৈ খেলিব পালে হ'ব। কি হৈছে তুমি? মোৰ স্কুলৰ নাম কেন্দ্ৰীয় বিদ্যালয় চেণ্ট্ৰেল ইউনিভাৰ্চিটি তেজপুৰ। আমি জাপানত অংশী আৰু মই জাপানৰ টকিঅ'ত হ'বলগীয়া আইবিটিঅ' কিকবক্সিং কাৰাটে চেম্পিয়নশ্বিপত ভাগ ল'বলৈ সুবিধা পাইছোঁ। আমি অল অভাৰ ইণ্ডিয়াৰ পৰা টোটেল 6 জনে চান্স পাইছোঁ আৰু বহুত ভাল লাগিছে তাত সুবিধা পোৱা বাবে। কলকাতাত ৰিচেণ্ট কেইদিনমানৰ আগত এটা ট্ৰেইনিং কেম্প হৈছিলে, তাত অংশী আৰু মই আমাৰ লগতে বহুতে অংশগ্ৰহণ কৰিছিলে। তাৰ ভিতৰত অংশী আৰু মই ছিলেকশ্যন হৈছোঁ জাপান যাবৰ বাবে আৰু বহুত ভাল লাগিছে। আৰু মই মোৰ ছাৰ মাৰ্চেন্দ্ৰনাথ নিশাত ছাৰক থেংক ইউ ক'ব বিচাৰোঁ, তেওঁ অবিহনে এইখিনি সম্ভৱ নহয়। আৰু স্পেচিয়েলি ৰবি কাৰ্বেলো ছাৰ, যোনে মোক এতিয়া ট্ৰেইনিং কৰাই আছে, যিহেতু ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপৰ বাহিৰত যাবৰ কাৰণে অলপ নিজকে আপডেট কৰিব লাগে, আৰু সেইকাৰণে ৰবি কাৰ্বেলো ছাৰে ট্ৰেইনিং কৰাই আছে। তো তেওঁক মোৰ ফালৰ পৰা থেংক ইউ ক'ব বিচাৰিছোঁ। প্ৰস্তুতি কেনেকুৱা চলি আছে? প্ৰস্তুতি আমাৰ অলপ কষ্ট কৰিবলগীয়া হৈছে, যিহেতু ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপ মৰ্ণিং আমাৰ প্ৰেক্টিচ থাকে, ইভিনিং কৰিব লাগে। আমাৰ প্ৰেক্টিচটো অকণমান আগতকৈ অলপ বেছি কৰিবলগীয়া হৈছে ছাৰ।